প্ৰথম প্ৰশ্ন, সূৰ্যৰ আটাইতকৈ নিকটতম গ্ৰহ কোনটো? ক বৃহস্পতি, খ বুধ, ঘ নেপচুন, ঘ পৃথিৱী। ইয়াৰ সঠিক উত্তৰ হ'ব খ বুধ। দ্বিতীয় প্ৰশ্ন, সূৰ্যৰ পৰা আটাইতকৈ দূৰত কোনটো গ্ৰহ আছে? ক বুধ গ্ৰহ, খ শনি গ্ৰহ, ঘ নেপচুন, ঘ মংগল। ইয়াৰ সঠিক উত্তৰ হ'ব গ নেপচুন। তিনি নম্বৰ প্ৰশ্ন, সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহ কোনটো? ক বুধ গ্ৰহ, খ বৃহস্পতি গ্ৰহ, গ শুক্ৰ গ্ৰহ, ঘ শনি গ্ৰহ। ইয়াৰ সঠিক উত্তৰ হ'ব ক বুধ গ্ৰহ। চাৰি নম্বৰ প্ৰশ্ন, সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ কোনটো? ক নেপচুন, খ বৃহস্পতি, গ বুধ, খ শুক্ৰ। ইয়াৰ সঠিক উত্তৰ হ'ব খ বৃহস্পতি গ্ৰহ। পাঁচ নম্বৰ প্ৰশ্ন, সৌৰজগতৰ আটাইতকৈ উজ্জ্বল আৰু তপত গ্ৰহ কোনটো? ক পৃথিৱী, খ শুক্ৰ, গ নেপচুন, ঘ মংগল। ইয়াৰ সঠিক উত্তৰ হ'ব খ শুক্ৰ গ্ৰহ। ছয় নম্বৰ প্ৰশ্ন, মংগল গ্ৰহক কি গ্ৰহ বুলি কোৱা হয়? ক নীলা গ্ৰহ, খ ৰঙা গ্ৰহ, গ পৃথিৱীৰ যমজ, ঘ সেউজীয়া গ্ৰহ। ইয়াৰ সঠিক উত্তৰ হ'ব খ ৰঙা গ্ৰহ। সাত নম্বৰ প্ৰশ্ন, কোনটো গ্ৰহক পৃথিৱীৰ যমজ বুলি কোৱা হয়? ক মংগল, খ বৃহস্পতি, গ শুক্ৰ, ঘ শনি। ইয়াৰ সঠিক উত্তৰ হ'ব গ শুক্ৰ গ্ৰহক। আঠ নম্বৰ প্ৰশ্ন, কোনটো গ্ৰহক মৰ্ণিং ষ্টাৰ বা ইভিনিং ষ্টাৰ বুলি কোৱা হয়? ক নেপচুন, খ মংগল গ্ৰহ, গ শনি গ্ৰহ, ঘ শুক্ৰ গ্ৰহ। ইয়াৰ সঠিক উত্তৰ হ'ব ঘ শুক্ৰ গ্ৰহ। দহ নম্বৰ প্ৰশ্ন, সৌৰজগতৰ আটাইতকৈ ডাঙৰ চন্দ্ৰ কোনটো? ক টাইটান, খ এৰিয়েল, গ ট্ৰিটান, ঘ গেনিমেড। ইয়াৰ সঠিক উত্তৰ হ'ব ঘ গেনিমেড। এঘাৰ নম্বৰ প্ৰশ্ন, সৰ্বাধিক সংখ্যক চন্দ্ৰ থকা গ্ৰহ কোনটো? ক মংগল, খ নেপচুন, গ ইউৰেনাছ, ঘ শনি। ইয়াৰ সঠিক উত্তৰ হ'ব ঘ শনি। বাৰ নম্বৰ প্ৰশ্ন, সৌৰজগতৰ আটাইতকৈ শীতল গ্ৰহ কোনটো? ক মংগল, খ নেপচুন, গ ইউৰেনাছ, ঘ শনি। ইয়াৰ সঠিক উত্তৰ হ'ব খ নেপচুন। তেৰ নম্বৰ প্ৰশ্ন, ফোবছ আৰু ডিমছ হৈছে কাৰ উপগ্ৰহ? ক পৃথিৱী, খ শুক্ৰ, ঘ বৃহস্পতি, ঘ মংগল। ইয়াৰ সঠিক উত্তৰ হ'ব ঘ মংগল গ্ৰহৰ। চৈধ্য নম্বৰ প্ৰশ্ন, সৌৰজগতৰ সেউজ গ্ৰহ কোনটো? ক শনি, খ ইউৰেনাছ, ঘ মংগল, খ নেপচুন। ইয়াৰ সঠিক উত্তৰ হ'ব খ ইউৰেনাছ। পোন্ধৰ নম্বৰ প্ৰশ্ন, পূবৰ পৰা পশ্চিমলৈ ঘূৰি থকা গ্ৰহ হৈছে? ক শুক্ৰ আৰু ইউৰেনাছ, খ বুধ আৰু মংগল, গ ইউৰেনাছ আৰু নেপচুন, ঘ বৃহস্পতি আৰু শনি। ইয়াৰ সঠিক উত্তৰ হ'ব ক শুক্ৰ আৰু ইউৰেনাছ।